নমস্কাৰ, মোৰ নাম নাকিব জামান আহমেদ। মোৰ এইটো দ্বিতীয় এটেম্প্ট আছিল। এইবাৰ মই আছাম একাউণ্ট ছাৰ্ভিচত ৰেংক 76ত পালোঁ। মই কম্পিটিশ্যন কেয়াৰৰ লগত এছ'চিয়েটেড আছিলোঁ। মই তাৰে OGP বেটছৰ আছিলোঁ। টাইমলি মোৰ কিছুমান ডাউটছ উঠে, তাতে অংশুমান ছাৰে বহুত হেল্প কৰে সেইখিনি ডাউটছ ক্লিয়াৰ কৰাত। যিখিনি গাইডেন্স লাগে সেইখিনি প্ৰভাইড কৰিছিলে। এটা বহুত ডাঙৰ পাইভটেল ৰোল আছিল অংশুমান ছাৰৰ এইটো জাৰ্ণিত। ইটছ বিন এ লং জাৰ্ণি। এইটো 4 বছৰ হৈ গ'ল প্ৰায় মই এইটো জাৰ্ণিতে এছ'চিয়েটেড হৈ থকা। চ' আই এম ভেৰি গ্ৰেটফুল টু এভৰি ওৱান হু হেজ কণ্ট্ৰিবিউটেড ইন দিছ জাৰ্ণি, স্পেচিয়েলি দ্য টিম অফ কম্পিটিশ্যন কেয়াৰ। কম্পিটিশ্যন কেয়াৰত একচুৱেলি মোৰ এপ্ৰ'চটো ছাৰে বহুত শিকাই দিছিলে, কেনেকুৱা এপ্ৰ'চ কৰিব লাগিব ইচ ষ্টেজ অফ দ্য এক্সামিনেশ্যন, লাইক প্ৰিলিমছ, মেইনছ এণ্ড ইণ্টাৰভিউ। বহুত এপ্ৰ'চটো বেলেগ হয়। চ' ছাৰে একজেক্টলি ৰোড মেপটো মোৰ কাৰণে তৈয়াৰ কৰি দিছিলে যে কেনেকুৱা এইটো প্ৰিলিমছৰ কাৰণে কিখিনি বস্তু বেছি ইম্পৰ্টেণ্ট, বা মেইনছৰ কাৰণে ছাপ'জ এনচাৰ ৰাইটিং বা টাইম বাউণ্ড এনচাৰ ৰাইটিং টু বি প্ৰিচাইজ, সেইটো বহুত ভাল ইম্পৰ্টেণ্ট এটা ৰোল প্লে' কৰে। চ' ছাৰে সেইটো মোক বহুত ভালকৈ কৈ দিছিলে যে এইবাৰ তুমি যোৱাবাৰো কৰিছিলা, বাট এটা ছাবজেক্টত মেবি তোমাৰ মাৰ্কছ 30 মাৰ্কছমান মেবি কম আছিল। চ' দিছ টাইম এৰাউণ্ড ইউ হেভ টু ইম্প্ৰুভ এণ্ড ফিল ডেট গেপ। চ' সেই ভইডটো ফিল কৰাত ছাৰৰ বহুত ৰোল আছিলে। মই এইবাৰ যথেষ্ট টাইম বাউণ্ড এনচাৰ ৰাইটিং কৰিছিলোঁ। চ' মেইনছ প্লেজ এ ভেৰি বিগ ৰোল ইন দিছ এক্সামিনেশ্যন বিকজ 1500 marks out of 1775 marks are from mains. So mains is the most important stage in this examination. So সেইটোৰ কাৰণেও ছাৰে বহুত ধৰণৰ ট্ৰিক্স কৈ দিয়ে। ছাপ'জ ফৰ এক্সাম্পল আপোনাৰ এনচাৰ ইম্প্ৰুভ কৰিবৰ কাৰণে আপুনি ৰিপৰ্টছ, ইণ্ডিচেছ, দেন ইউ কেন ৰাইট দ্য ফেক্টছ ফ্ৰম দ্য বাজেট, আছাম বাজেটে হওক বা ইউনিয়ন বাজেটে হওক বা ইকনমিক ছাৰ্ভে, তাত বিভিন্ন ধৰণৰ ডাটা থাকে। চ' ইউ কেন ইউজ ইট। চ' এণ্ড মোৰ অভাৰ কিছুমান কমিটিজ থাকিব, ৰিপৰ্টছ থাকিব, বা এথিক্সতে ফৰ এক্সাম্পল তাতে আপোনাৰ কেছ ষ্টাডিজ আছে, তাতে আপুনি বিভিন্ন ধৰণৰ আইনৰ কথা মেনশ্যন কৰিব পাৰে, লাইক ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্ট 1972, RTI এক্সাম্পল, RTI 2005, সেইখিনি কৰিব পাৰে। চ' মেনি এক্সাম্পলছ আৰ দেৰ। চ' ছাৰে এইখিনি বহুত এমফেচাইজ কৰিছিলে। চ' সেইখিনি এইবাৰ মই অলপ ইম্প্ৰুভ কৰিলোঁ, সেইখিনি ইনকালকেট কৰিলোঁ। চ' সেইখিনিৰ কাৰণেই এইবাৰ অলপমান আই কেন চে ডেট লাষ্ট টাইমতকৈ এইবাৰ ছেটিছফাইং আছিল এক্সামটো দি উঠি মোৰ কাৰণে।